Oh my god. Actually, I'm ready for you. So, I just have a yato anakwa khon jaga thai ase goa beach nisina to ei rokhot ami mo goi aso aji to ki khobor hokolore nishchoi bhale thake aro good morning hokoluke karon aji sunday time paisu to video to sai dibo he hole aro ki ki dekho parim apnaloke dekhoi goi thim karon aji mo tat goi puane aji first time mo eta ulaisu bortoman tia ইয়া পা কমছে কম 2 ঘন্টা মান রাস্তা হবো তো ভিডিওর সাইড হইবো তো ফাইনালি বাসা রছিল তো আরো Hours later. Oh my god. Oh, what paise ke panista. Oh. Finally, man, ke mane guat joy hukunta sile guat goi mane ka bisot jam boli. So finally, yat moi guat nishine yaru. So holo hagor. So yego dunia ahi pa nimok banai kintu. Nagane kintu pa banai kintu dunia pani boi funisu. Tatiya kala le ho. Ya, maine aagole goi sam, kiki paun. To sai thao video to aagole kala aagole goi. Dekho apna logo. Finally aji, bahut bhal lagise monot. Aro logor kita o haale bahut bhal lagile den. Aro logor kita na hila aro kiti. To ahibo alo khubida. Ekya goi apna logo aagole dekho. I actually a cinema de saisu ane ko hagor finally dekhao na aji loike real ke aji first time dekhisu aro manu sa kiman humo ko himo le manu manu khale na gor idu side bahut manu se ee kom aro de
আজি এয়াই সপোন, একচুয়েলি বহুত সপোন এটা আছিলে চাবলৈ মন, এতিয়া ফাইনেলি আজি পালোহি। তো আৰু আপোনালোকে ছাপোৰ্ট কৰক মোক, ইয়াত কোনো ভাল ভাল জেগা আৰু আপোনালোকক দেখুৱাব পৰাকৈ। তো ইয়াত মানুহে মানে বহুত মানুহ ফটো লোৱাই লৈ আছে, কোনোবাই আগত ৰৈ ভাল পায়। মই একচুৱেলি আকৌ ইয়াত বিজি গ'লে যামগৈ কেনেকৈ, আগত বহুত দূৰ যাবলগীয়া, ওচৰত থকালে মোৰ গাই ধুই দিলোঁহেঁতেন, কিন্তু এতিয়া ধুব নোৱাৰি যিহেতু সঁচাকৈ দেই মজা লাগিছে, আহি বহুত ভাল লাগিছে ঐ, যাবলৈ মন যোৱা কেনে ইয়াৰ পৰা। তো ফাইনেলি বেছি দেৰি নকৰোঁ আৰু, কাৰণ ইয়াৰ পৰা বহুত দূৰ যাবগৈ লাগিব আৰু বাছ চাছো নাপামগৈ। তো সেয়া আছিলে, তো কাৰণ ইয়াৰ পৰা দুটা তিনিটা বাছত যাবগৈ লাগে, ডাইৰেক্ট বাছ নাপায়। তো এয়া কি আছিলে জানো, আগত চাগে ব্ৰিজ আছিলে চাগে, দলং আৰু এতিয়াও লোহাৰ কোঠা নেকি, এতিয়াও আছে কোঠাখিনি, দেখোঁ আপোনালোকক লোহাৰ। আৰু ইফালে মানুহ ৰৈ আছে আৰু আগলৈ বহুত, আৰু গৈ গৈ মানে সাগৰ লাগি যাব এনেকৈ। সেইটো চব ফাইনেলি অতি কোঠা লোহাৰ এনে থাকক, সেইটো লোহাৰ হয় আগৰ ব্ৰিটিছ দিনৰ চাগে, ইয়াত ব্ৰিজ আছিলে চাগে না কি আছিলে নাজানো, বস্তু ইমানকৈ সৰু পানী খাই খাই অৱস্থা নাইকিয়া হৈ গ'লগৈ। এতিয়া চাওক বহুত দূৰ মানে কি ক'ম আৰু, বহুত ভাল লাগিছে আৰু দেই এবাৰ জেগা, আৰু ফাৰ্ষ্ট টাইম আহিছে ইয়াত, কোনো ভাল ভাল জেগা আছে কিন্তু নাজানো যে গৈ পোৱা নাই, কিন্তু এতিয়া ভাল লাগিছে ইয়াত আহি ফাৰ্ষ্ট টাইম। এনেকুৱা মই ফাৰ্ষ্ট টাইম দেখিছোঁ আৰু, মাজত মাছ ধৰি আছে মানুহ চোৱা, ভয় নকৰে মানুহে কি, সৰু সৰু নাও লৈ, সৰু সৰু নাও লৈ এইবোৰ মাছ ধৰি আছে, একো ভয় নকৰে, পানীৰ ওপৰত একদম হাৱা নিচিনাকৈ উঠনি গৈছে। তো খুবেই ভাল লাগিছে, আৰু ইফালে নাযাওঁ নেকি, আৰু বহুত দূৰ হ'বগৈ, আৰু উভতিও যাব লাগিব, কি কৰিম, কিন্তু এৰিবলৈ মন যোৱা নাই, গা ধুই যাবলৈ মন আছিলে দেই। তো একচুৱেলি এতিয়া মই ফটো চটো অলপ শ্বুট কৰি লওঁ, তাৰপিছত হয় এতিয়া একচুৱেলি যাওঁগৈ আৰু, ফটো শ্বুট কৰিলোঁ আৰু যাবগৈ লাগিব ইয়াৰ পৰা বহুত দূৰ। তো সেইবাবে আজিলৈ ইমানতে ভিডিঅ'টো সমাপ্ত কৰি দিছোঁ আৰু, প্লিজ নিশ্চয় আপোনালোকে চাই ভাল পালে আৰু প্লিজ লাইক কমেণ্ট শ্বেয়াৰ কৰিব নাপাৰিব।